to have you. Thank you so much. হেল্ল' দোস্ত, ৱেলকাম বেক টু মাই চেনেল বদ্ৰুল স্পেচ। এতিয়া আপোনালোকক লৈ গৈ আছোঁ বৰ্ষাপাৰা ষ্টেডিয়ামত। আজি বহুত ডাঙৰ কনচাৰ্ট আছে তাত। অৰিজিৎ সিং আহিব। লাইফৰ ফাৰ্ষ্ট টাইম চাম অৰিজিৎ সিঙক। গুৱাহাটী এতিয়াও অহা নাই চাগে, মইতো চোৱা নাই। মই যেতিয়া হেডছিন পঢ়োঁ তেতিয়াৰ পৰা কনচাৰ্ট চাই আছোঁ, একো আপডেট পোৱা নাই অৰিজিৎ সিঙৰ। তো ফাৰ্ষ্ট টাইম আহি আছে অৰিজিৎ সিং, আৰু এই কনচাৰ্টটো মিছ দিব নোৱাৰোঁ। আৰু কিমান ভাল লাগিব চাওকচোন, 1,00,000 টকা, 75,000 চব টিকেট ছ'ল্ড আউট। কিমান মানুহ হ'ব? বহুত মানুহ। যোৱাবাৰতো ইয়াৰ আৰম্ভণৰ ভিডিঅ'টো দিছিলোঁ, কোভিড ষ্ট্ৰাইক লাগি গ'ল, সেইকাৰণে কাটিছিলোঁ। তাতকৈ বহুত বেছি মানুহ এইবাৰ। তো ব'লক ষ্টেডিয়ামলৈকে যাওঁ আৰু দেখাওঁ আপোনালোকক। আৰু আমাৰ লগত যাব এফালে ফৰিদুল। বা ঠাণ্ডা লাগিছে তোমাৰ? আৰু যাব বুলবুল, যাব আমি তিনিজনে যাওঁ। আৰু ভাল লাগিব, আৰু লগৰ বহুত আছে, তাত গৈ লগ পাম চাগে। এতিয়া গ'লেহে গম পাম। আৰু তাত নেটৱৰ্ক নাথাকিব, বহুত মানুহ থাকিলেতো নেটৱৰ্ক নাথাকে ন। তো কনচাৰ্ট যাওঁ আৰু দেখাবগৈ। আৰু এইবাৰ প্ৰব্লেম এটা কৰিছে, পাছবিলাক আপোনাৰ হোম ডেলিভাৰী কৰিছে আৰু বক্স অফিচৰ পৰা কালেক্ট কৰিব দিছে। বক্স অফিচটো ক'ত জানেনে আপুনি? নেহৰু ষ্টেডিয়াম, AFC ষ্টেডিয়ামৰ পৰা বহুত দূৰ, তাৰ পৰা কালেক্ট কৰিব লাগে। তো তাত যাব লাগিব, আৰু তাত যাওঁ আৰু পাছটো কালেক্ট কৰি ষ্টেডিয়ামলৈকে যাওঁ। জলদি যাব লাগিব, নহ'লেতো কিমান ফিল লাগিব, তো বহুত ফিল লাগিব। ইয়াৰ আমাৰ কনচাৰ্টৰ দিনা কি ফিল লাগিছে, ইয়াতকৈ আজি ডাবল ফিল লাগিব। আৰু এতিয়া ব'লক ষ্টেডিয়ামলৈকে যাওঁ, আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ কৰিলেতো মিছ কৰি দিব। আৰু যোনে যোনে কনচাৰ্টত অহা নাই, সিহঁতে ভিডিঅ'টো চাই চাই ফিল লৈ থাকিব কনচাৰ্ট অহাৰ নিচিনা। আৰু ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে, চাই থাকিব আৰু। এতিয়া ব'লক, আৰু চেনেলটো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া মনটোত ভাল লাগে। আৰু আপোনালোকক এইবিলাক কনচাৰ্টত লৈ কনচাৰ্টৰ ভিডিঅ' দেখাই ভাল লাগে। আৰু এতিয়া ব'লক আৰু কনচাৰ্টলৈকে যাওঁ আৰু দেখাওঁ। সোমাওঁ আৰু জলদি, কাৰণ বহুতকেইটাই গালে, বহুত দেৰি হ'ল। কিয় দেৰি হ'ল আপোনালোকক কৈ আছোঁ, জলদি কৈ আছোঁ, ৰ'ব। দৌৰি দৌৰি যাওঁ আৰু, দৌৰি দৌৰি যাব লাগিব আৰু, জলদি জলদি যাব লাগে, কাৰণ বহুতকেইটাই গালে আৰু দেৰি হৈ গ'ল। Oh,
Thank you.
Yeah.
చేశారు గాని గలకేటవచ్చు ఓకే గైస్ ఇట్స్ ఓవర్ ఆ 15 చేశారు ప్రోగ్రామ్ థాంక్యూ తెనేరు బుక్ లైస్ బహుత్ ఫుట్ ఫేస్ మనం అలా